নমস্কার আপুনি সাবলৈ আৰম্ভ কৰিছে সুপার প্রাইম 18 ষ্টুডিঅত মই কৃপাঞ্চল ৰাজবংশী দিনটোৰ সবাতোকৈ চৰ্চিত খবৰটো আপোনাক জনাবলৈ চেষ্টা কৰিম হেহতিয়াকৈ এটা খবৰ আহিছে সেই খবৰটোৰে আৰম্ভ কৰিবলৈ লৈছো সুপার প্রাইম 18 24 ঘণ্টাৰ ভিতৰতে বৰক্ষেত্ৰীৰ নিৰুদ্দিষ্ট শিশুক উদ্ধাৰ কৰাৰ খবৰ আহিছে ঘগ্ৰাপাৰাত উদ্ধাৰ হোৱা শিশুটিক চিনাক্ত কৰিছে পৰিয়ালে নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ত উপস্থিত হৈ পৰিয়ালৰ লোকে চিনাক্ত কৰিছে কণমানিটিক Exclusive Brisabuli de Queso. Hey, Hobart to Haraba Hibabe de Queso, Corporan Nerute Hosel, Tarpasot Kolo to a Hosel, Takelo, Tonto, Patorakis, Aroke Matro, so bis Gonta Homoy, or so bis Gonta Vitorote, he could take Bissari Paisa, Poriel or Lucas and Acto Corise. Honibari Nika Borketri, Tahir Ali, he could take Oporon Corisel Durbiton. Nika Huitoka was that a matric Kahorpra, Oporon Corisel, he could take Kinto, Aji Bioli Bagot, Ghograpar Aroketan or Homipot, Utar Hosel, he could take. এখন বজাৰ কৰা বেগত ভৰাই এক কৃষ্ণ গ্ৰাস্ত ঘাইপথৰ দাতিৰ জংঘলত পেলাই থৈ গৈছিল কণমানিটিক কয়াকুছে গাঁওৰক্ষী বাহিনীৰ সম্পাদকে শিশুটিক প্ৰত্যক্ষ কৰি খবৰ দিছিল আৰক্ষীক ঘটনাস্থলীত ঘগ্ৰাপাৰ আৰক্ষী উপস্থিত হৈ শিশুটিক ভৰ্তি কৰাইছিল নলবাৰীৰ শহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ত আৰু সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হোৱাৰ লগতে আৰক্ষীৰ তদন্তত শিশুটিৰ সন্ধান লাভ কৰিছে এতিয়া পৰিয়ালৰ লোকে লগে লগে শহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ত উপস্থিত হৈ চিনাক্ত কৰিছে প্ৰায় সমহীয়া শিশুটিক এপিনে পৰিয়ালৰ অভিযোগ শিশুক অপহৰণ কৰা লোকজন সম্প্ৰতি আছে গুৱাহাটীত ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে নলবাৰীৰ বৰক্ষেত্ৰীৰ সৈয়দ আলী সৰাত সংঘটিত হৈছিল এই চাঞ্চল্যকৰ ঘটনাটো নিখা মাতৃৰ বুকুৰ পৰাই হেৰাইছিল চাৰিমহীয়া শিশুটি নিখা নলবাৰীৰ বৰক্ষেত্ৰীৰ সৈয়দ আলী সৰাত এই ঘটনাটো সংঘটিত হৈছিল যাৰ ফলত এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছিল কিন্তু 24 ঘণ্টাৰ ভিতৰত শিশুটিক বিচাৰি পোৱাৰ পাছত এতিয়া স্বস্তিৰ নেশ্বাস এৰিছে তেওঁলোকে নিখা পৰিয়ালৰ লোক হৈ থকা অৱস্থাত কোনো লোকে দেৱশিশুটো নিয়াক লৈ চাঞ্চল্যৰ সৃষ্টি কৰিছিল ভাঙনামাৰীৰ সৈয়দ আলী সৰৰ তাহেৰ আলী নামৰ লোকজনৰ আছিল এই চমহীয়া শিশুটি আৰু এই সন্দৰ্ভত আমি আৰু অধিক জানিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আমি সবিশেষ জনাইছো কেনেকৈ ঘটনাটো সংঘটিত হৈছিল 24 ঘণ্টাৰ ভিতৰত শিশুটিক বিচাৰি পোৱা গৈছে পিতৃ মাতৃয়ে চিনাক্ত কৰিছে সেই খবৰ আমি জনাইছো আৰু শেহতীয়াকৈ কি হৈছে চিকিৎসালয়ত শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ত উপস্থিত আছে আমাৰ নলবাৰী সাংবাদিক কৈলাশ ডেকা আমি কৈলাশ ডেকাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো কৈলাশ ডেকা আমাক সবিশেষ দেখুৱাওক তাৰ পৰা হয় কৃপাঞ্জল যে শিশু অপহৰণৰ ঘটনা এক ওৰ পৰা বুলি ক'ব লাগিব আৰু ক'ব লাগিব যে শুকুৰবাৰে নিশা প্ৰায় 3:30 বজাত মাতৃৰ বুকুৰ পৰা এটি চাৰিমহীয়া দেৱশিশু লৈ যোৱা হৈছিল কোনোবা অচিনাক্ত লোকে লৈ গৈছিল তাৰ পিছৰ পৰা যে পৰিয়ালৰ লোকে এক চিন্তাত পৰা পৰিলক্ষিত হৈছিল যদিও ভাঙনামাৰী আৰক্ষী চকীত তাৰ পিছ মুহূৰ্ততে কিন্তু এজাহাৰ দাখিল কৰিছে তাৰ পিছ মুহূৰ্তত কিন্তু আৰক্ষীৰ তৎপৰতাই হওক বা বিভিন্ন কাৰণত আজি কিন্তু সেই শিশুটি উদ্ধাৰ হোৱা পৰিলক্ষিত হৈছে আৰু খগ্ৰাপাৰৰ এক কৃষ্ণ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ যে এখন পকী দলঙৰ ওচৰত এই শিশুটিক উদ্ধাৰ কৰা হৈছে তাৰ পিছতে খগ্ৰাপাৰ আৰক্ষী থানালৈ সেই শিশুটিক লৈ যোৱা হৈছিল তাৰপিছত প্ৰাথমিক চিকিৎসা কৰা হৈছিল খগ্ৰাপাৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ তাৰ পৰৱৰ্তী সময়ছোৱাত নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ত এই শিশুটিক অনা হৈছিল চিকিৎসাৰ বাবে এই মুহূৰ্তত মই বৰ্তমান উপস্থিত আছোঁ আৰু এই যি কথাটো আছে এই কথাটো যি আপোনাৰ শিশু এই DUA কথাটোত বৰ্তমানেও সেই শিশুটিক চিকিৎসা প্ৰদান কৰি থকা পৰিলক্ষিত হৈছে আৰু যি চিকিৎসা প্ৰদান কৰি থকাৰ পিছ মুহূৰ্ততে যি পৰিয়ালৰ লোক লোক আৰু ভাঙনামাৰী আৰক্ষীকে ধৰি খগ্ৰাপাৰ আৰক্ষী উপস্থিত হৈছিল এই চিকিৎসালয়খনত আৰু পৰিয়ালৰ লোকে চিনাক্ত কৰিছিল সেই কণমানি পৰিয়ালৰ লোকৰ যি কথা কৈছে আপুনি পৰিয়ালৰ লোকৰ আমি প্ৰথমতে ভাষ্য শুনাই ল'ব বিচাৰিম আমাৰ হতৰ আহি পৰিছে সেই পৰিয়ালৰ লোকৰ ভাষ্য আমি প্ৰথমতে পৰিয়ালৰ লোকৰ ভাষ্য শুনাব বিচাৰিছোঁ লগতে প্ৰত্যক্ষদৰ্শীয়ে কি কৈছে সেয়া শুনাব বিচাৰিছোঁ আপুনি লাইনতে থাকক আমাৰ দৃশ্যসমূহ দেখুৱাই থাকক কৈলাশ ডেকা আমি আপোনাৰ সৈতে আকৌ সংযুক্ত হ'ম কিছু সময়ৰ বাবে আপোনাক লাইনতে ৰাখিছোঁ আৰু এই মুহূৰ্তত দুটাকৈ ভাষ্য আমি শুনাই ল'ব বিচাৰিম হয় মোৰ নাতি নহয় কোনদিনা হেৰাইছিল যোৱা ৰাতি ৰাঙা ৰাতি কেনেকৈ হেৰাইছিল ৰাতি মা বাবাকে ঘুমাই আছে মাজৰ পৰা বাচ্চাটো নাই বিচনাৰ পৰা বাচ্চাটো নাই তাৰপিছত আমি বিচাৰি আছোঁ আমি থানা ভাঙনামাৰী থানাত গ'লোঁ থানাৰ আশ্ৰয় নিছোঁ তেতিয়া থানাৰ পৰাই আমাক এই ঘগ্ৰাপাৰৰ পৰাই তাৰ আৰু মেছেজ পাইছে যে চলিটো এটা পোৱা গৈছে আমি সেই হিচাপত আহি আছোঁ এইটো আমাৰ চলি দেউতাকৰ নাম কি দেউতাকৰ নাম হ'ল এই তাহেৰ আলী মাখন নাম হ'ল আয়তন নেচা বাচ্চাটোৰ 4 মাহ হয় নে অলপ কমে আছে কমে আছে এতিয়া আমি কাৰোবাৰ খণ্ড কৰা নাই এতিয়া কাক বা ধৰো কাক হাৰাশাস্তি কৰোঁ নাই কিন্তু মানুহ ছাড়া কোনেও নিয়া নাই মানুহ নিছে ৰাতি খণ্ড আছে অলপ কিন্তু সেইটো মানুহ গুৱাহাটীত আছে এতিয়া আছে তাৰ ওপৰত খণ্ড আছে আমাৰ নাম কি সেই মাইকীটো তাৰমানে যিদিনা আমাৰ চলিটো হৰাই গ'ল সেইদিনা ঘৰ পাইছে যায় তাৰ ফিৰদিনা টাকাৰ পোৱা নাই সিয়ে নাই আৰু ঘৰত সি আৰু গুৱাহাটীত যাওঁ বুলি শুনিছোঁ আমি বিচনাৰ পৰা আনিছোঁ ৰাতি নিছিল শিৱমন্ত আহি কিনে খোজকাঢ়ি আহি আছিলোঁ আমাৰ ঘগ্ৰাপাৰ আৰক্ষী থানাৰ সন্মুখৰ যিখন দলং দলং নেশ্যনেল হাৱাৰ সন্মুখত দলঙৰ সন্মুখত এই
এই মনাখানত ভিতৰত জংগলৰ মাজত এটা বাচ্চা শিশু পেলাই থৈ যায়। কি কি শিশুটো কি ল'ৰা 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 সন্তান তাৰ পিছত কান্দি আছে। এ কিমানমান বয়স হ'ব? 4-5 মাহমান হ'ব বোধহয়। হয়, কৈলাশ ডেকা, আমি শিশুটির স্বাস্থ্যর অবস্থা আমি জানিব বিচারিম এই মুহূর্তে। তেখেতক যেহেতু চিকিৎসা করে আছে, আপনি হাসপাতালত উপস্থিত আছে, প্রথমতে আমি জানি লব বিচারিম চিকিৎসকে কি বলে কৈছে এটা। চাওক কৃপাঞ্চল, যিটো দেৱশিশু আচলতে দেৱশিশুটো বৰ্তমান প্ৰাথমিক চিকিৎসা প্ৰদান কৰি থকা হৈছে আৰু আমাক চিকিৎসালয়ৰ তৰফৰ পৰা জানিবলৈ দিয়া মতে প্ৰাথমিক চিকিৎসাৰ অন্তত তেওঁ শিশুটি বৰ্তমান সুস্থিৰ আছে, কোনো ধৰণৰ বৰ্তমান সমস্যা নাই। আৰু যদিও বৰ্তমান নলবাৰী যি শ্বহীদ মুকুন্দ আগতে অসামৰিক চিকিৎসালয়ত চিকিৎসা প্ৰদান কৰি থকা পৰিলক্ষিত হৈছে, হয়তো আজি নিশাটো এই চিকিৎসালয়খনত তেওঁ বিভিন্ন ধৰণৰ চিকিৎসা প্ৰদান কৰি হয়তো কালি ৰাতিপুৱাৰ ভাগত এই চিকিৎসালয়খনৰ পৰা পৰিয়ালৰ লোকক যাবলৈ দিব। কিন্তু ক'ব লাগিব যে যি আচলতে শিশু যি অপহৰণেই হওক বা যি ঘটনা সংঘটিত হয়েছিল সেই ঘটনায় কিন্তু এক চাঞ্চল্যর সৃষ্টি করেছিল। আর এই মুহূর্তে যেহেতু শিশুটি উদ্ধার হয়েছে বা পরিয়ালের লোকে বর্তমান স্বস্তির নিঃশ্বাস পেলওয়া বলে কব লাগবে, যেহেতু এটা নিশ্চয় কৈলাশ ডেকা। আর এই মুহূর্তে আমি ভাষ্য শুনালো, কিছু সময় পূর্বে আমি ভাষ্য শুনালো, ভাষ্যত এটা কথা স্পষ্ট হয়েছে যে যেগুলির উপর সন্দেহ করেছে সেইগুলি এটা গুয়াহাটীত আছে, আরক্ষীকো সেইখানি কথা নিশ্চয় অবগত করা হয়েছে। তারপর তৎকালীনভাবে আরক্ষী কি পদক্ষেপ লৈছে সেই সন্দর্ভত কিবা জানাইছে? চাওক কৃপাঞ্জল, যিগৰাকী আচলতে এগৰাকী মহিলাৰ নাম মহিলাৰ কথা কৈছে আৰু মহিলাগৰাকী যদিও নাম উল্লেখ কৰা নাই, সেইগৰাকী মহিলা গুৱাহাটী মহানগৰীত থকাৰ কথা উল্লেখ কৰিছে আৰু সেই মহিলাগৰাকী আচলতে কোন হয় বা কি হয় আৰক্ষীয়ে নিশ্চয় পৰৱৰ্তী সময়ত তদন্ত কৰিব। বৰ্তমানো কিন্তু এই যি শিশু অপহৰণৰ ঘটনা, এই অপহৰণৰ ঘটনা কিন্তু বৰ্তমানো যি ভাঙনামাৰী আৰক্ষীয়ে তদন্ত কৰি থকা পৰিলক্ষিত হৈছে। আৰু ইয়াত যিহেতু শ্বহীদ মুকুন্দ আগতে অসামৰিক চিকিৎসালয়ত ভাঙনামাৰী আৰক্ষী উপস্থিত হৈছিল, আমি তেখেতসকলৰ পৰা ভাষ্য ল'বলৈ চেষ্টা কৰিছিলোঁ, তেখেতসকল এই বিষয়টো অবগত কৰিছিল, নিশ্চয় পৰৱৰ্তী সময়ত ইয়াৰ তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিব কৃপাঞ্জল। আৰু প্ৰত্যক্ষদৰ্শীয়ে ইতিমধ্যে কৈছে সন্তানটিক আনি বা শিশুটিক আনি পেলাই তাত পেলাই থোৱা হৈছে, তাৰ পাছতে দেখাৰ সেই ঘটনাখিনিৰ পাছত এতিয়া পিতৃ মাতৃয়ে কি ধৰণে ব্যক্ত কৰিছে, মত ব্যক্ত কৰিছে, আমি কি পিতৃ মাতৃৰ ভাষ্যত আপুনি সংগ্ৰহ কৰিবলৈ গৈছিল বা তেওঁলোকৰ পৰা তেওঁলোকৰ মনৰ ভাৱ কথা জানিবলৈ চেষ্টা কৰিছিল, কি কৈছে তেওঁলোকে? আচলতে যিটো আজি 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত যি খগ্ৰাপাৰত যি শিশুটিক উদ্ধাৰ কৰা হৈছিল, কোনোবা অচিনাক্ত লোকে আচলতে কোনে তাত কেনেকৈ পেলাই থৈ গৈছিল জংঘলৰ মাজত এখন মোনাৰ ভিতৰত থৈ গৈছিল আৰু কোনে কেনেকৈ থৈছিল এতিয়াও কিন্তু স্পষ্টভাৱে জানিব পৰা হোৱা নাই। যদিও এই ঘটনাত যে কোনোবা এজন ব্যক্তি জড়িত হৈছে, হয়তো অপহৰণকাৰী হওক বা যোন কোনোবা এজন বিশেষ ব্যক্তি জড়িত হৈছে, তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে এগৰাকী মহিলা তাত জড়িত থকাৰ সন্দেহ কৰিছে, কিন্তু পৰৱৰ্তী সময়ত স্পষ্টভাৱে ওলাই পৰিব আচলতে কোন জড়িত আছিল বা কোন ব্যক্তিয়ে এই ঘটনা কৰিছিল। যিহেতু মাতৃৰ বুকুৰ পৰা মাতৃৰ কাষত শুইছিল, শুই থকা শিশুটিক নিশা প্ৰায় 3:30 বজাত বিচনাৰ পৰা লৈ যোৱা হৈছিল, দুৱাৰ খুলি লৈ যোৱা হৈছিল, এই ঘটনাত নিশ্চয় কোনোবা সাঙুৰ হ'ব পৰৱৰ্তী সময়ত, কিন্তু কোন বা কি কি ঘটনাত পৰৱৰ্তী সময়ত সম্পূৰ্ণ জনা হ'ব যিহেতু আৰক্ষীৰ তদন্তত। নিশ্চয় কৈলাশ ডেকা, এতিয়া যিসকলে তাত প্ৰাথমিক চিকিৎসা প্ৰদান কৰি আছে, যিহেতু আপুনি চিকিৎসালয়ত উপস্থিত আছে, তেওঁলোকৰ কোনো লোকৰ পৰা বা তাতে থকা ব্যক্তিৰ পৰা কৰ্তৃপক্ষৰ পৰা আমি এটা ভাষ্য সংগ্ৰহ কৰিবলৈ যদি সুবিধা হয় আপুনি নিশ্চয় সংগ্ৰহ কৰিবলৈ যাওক, আমি তেওঁৰ পৰা শুনিবলৈ চেষ্টা কৰিম যে এই মুহূৰ্তত শিশুটি কেনে আছে বা কেতিয়া যাবলৈ দিয়া হ'ব তেওঁলোকৰ মুখেৰে আমি শুনিবলৈ চেষ্টা কৰিম। কিন্তু অতিকৈ এটা কৰুণ দিশ, যিটো দিশ আচলতে মাকৰ কোলাৰ পৰা এনেকৈ লৈ গৈ শিশুটিক যেতিয়া গম পোৱা গ'ল যে টেলিভিশ্যনত দেখিবলৈ পোৱা গৈছে বা সকলোতে চৰ্চিত হৈছে, পুলিচে বিচাৰি আছে, তেনেকুৱা সময়ত এটা মোনাত ভৰাই পেলাই থৈ গ'ল এতিয়া জংঘলত, তাৰ পাছত বিচাৰি পোৱা গৈছে, এটা সঁচাকৈয়ে অতি চিন্তনীয় বিষয় আৰু অতিকৈ নিদাৰুণ এটা দিশ। সেই সন্দৰ্ভতো আমি কথা পাতিম পৰৱৰ্তী সময়ত। এই মুহূৰ্তত কৈলাশ ডেকা, আমি ভাষ্য যদি সংগ্ৰহ কৰিবলৈ সক্ষম হয় আপোনাৰ পৰা ল'বলৈ চেষ্টা কৰিম কৰ্তৃপক্ষৰ পৰা। হয় নিশ্চয়কৈ কৃপাঞ্জল, মই ইয়াৰ পৰা জানিবলৈ চেষ্টা কৰিম, যিহেতু ইয়াত স্বাস্থ্যকৰ্মীসকল উপস্থিত আছে, মই তেখেতসকলক বাইদেউ আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ, বৰ্তমান যিহেতু শিশুটি ইয়াত চিকিৎসাধীন হৈ আছে, বৰ্তমান কি পৰ্যায়ত আছে শিশুটি, বৰ্তমান কি পৰ্যায়ত আছে? নিশ্চয়কৈ মই এনেগৰাকী বাইদেউ আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ, শিশুটি বৰ্তমান চিকিৎসাধীন হৈ আছে, বৰ্তমান কি পৰ্যায়ত আছে? বৰ্তমান ঠিকে আছে, মাকৰ এতিয়া গাখীৰ যিহেতু মাকৰ লগত আছে, এতিয়া মাকৰ আমি পৰীক্ষাখিনি কৰিবলৈ দিয়া হৈছে, এতিয়া বৰ্তমান বিহে নাই, এতিয়া খাই মাতৃ দুগ্ধপান কৰি আছে, এতিয়া কিবা পৰীক্ষা নিৰীক্ষা কৰা হৈছে? পৰীক্ষা কৰা হৈছে কিন্তু ৰিপৰ্ট অহা নাই এতিয়ালৈকে। বৰ্তমান ঠিকে আছে, এতিয়া বৰ্তমান ঠিকে আছে, এতিয়া হেৰি কৰি পেলাই কিন্তু পৰীক্ষা কৰাৰ পিছতে গম পোৱা যাব কি হেৰি কি। আজি চিকিৎসালয়তে থাকিবনে যাবলৈ দিয়া হ'ব? আজি এতিয়া থাকিব বুলি মোক তাৰমানে হেৰি ইভিনিং শ্বিফ্টে কৈছে, আজি এতিয়া থাকিবলৈ কৈছে, কালি ৰাতিপুৱালৈকে বোলে কিবা কি ব্যৱস্থা কৰে নাজানো, মই এতিয়া যিটো নাইটত আছোঁ। বৰ্তমান সুস্থিৰ আছে? এতিয়া বৰ্তমান আছে, আছে মানে এতিয়া মাকৰ গাখীৰ খাই আছে আৰু, এতিয়া ভিতৰে কিবা কি প্ৰব্লেম সেইটো আমি নাজানো, এতিয়া বৰ্তমান মাকৰ গাখীৰ খাই থকা আমি দেখিছোঁ বা ভালকৈ খাই আছে,
নিশ্চয়কৈ কৃপাঞ্চল বর্তমান স্বাস্থ্য বিভাগের কর্মী উল্লেখ করা অনুসরি বর্তমান শিশুটি সুস্থ হয়ে আছে। পরবর্তী সময়ত কেকম দিশ চালি জারি চা হব আর যার উপর অভিযোগ ইতিমধ্যে উত্থাপিত হয়েছে বিচারে নিশ্চয় আরক্ষী তদন্ত অব্যাহত রাখব। এই মুহূর্তে ধন্যবাদ জানাইছো আপনাকে। শেহতীয়াকৈ আপনি গোটেখিনি কথা জানালে কৈলাশ ডেকা।